নমস্কাৰ বন্ধুসকল মোৰ চেনেল নোযোৱা এটা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ আনন্দিত জনাইছোঁ আজি আমি আলোচনা কৰিম জেনেৰেল নলেজৰ ছেকেণ্ড পাৰ্টটো যিহেতু ডি এছ এছৰ এক্সাম ডিএচএচ ডি এম ই একজাম আৰু তাৰ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ কাৰণে ইম্পৰ্টেণ্ট কেজাৰ জেনেৰেল নলেজৰ কুৱেশ্যন আজি আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰা শেষলৈকে চাব কাৰণ অকল এন্সাৰটো জনাতো দৰকাৰ নহয় এন্সাৰৰ লগতে এনচাৰ ৰিলেটেড বস্তু কিছুমানো জনাতো দৰকাৰ গতিকে সেইসকলকে ভিডিঅ'টো চাব গতিকে আজি ফাৰ্ষ্ট ফাৰ্ষ্ট কুৱেশ্যনটো আলোচনা কৰিছোঁ গড় দিৱস কোন তাৰিখে পালন কৰা হয় অসমত গড় দিৱস কোন তাৰিখে পালন কৰা হৈ উঠিছে অপচন হৈছে নাইন টুৱেণ্টি নাইন অক্টোবৰ টুৱেণ্টি নাইন টুৱেণ্টি টু ছেপ্টেম্বৰ নাইণ্টিন আগষ্ট টু জুলাই গড় দিৱস পালন কৰে অসমত বাইছ ছেপ্টেম্বৰ তাৰিখে মনত ৰাখিব বাইছ ছেপ্টেম্বৰ তাৰিখে অসমত গড় দিৱস পালন কৰা হয় তাৰপিছত নেক্সট কুৱেশ্যন আছে কোন জিলাত সূৰ্য পাহাৰ অৱস্থিত সূৰ্য পাহাৰ অসমৰ কোন জিলাখনত অৱস্থিত অপশ্যন আছে চিৰাং শোণিতপুৰ গোৱালপাৰা ধুবুৰী সূৰ্য পাহাৰ অৱস্থিত গোৱালপাৰা জিলাত গোৱালপাৰা জিলাত সূৰ্য পাহাৰ অৱস্থিত কি হয় সূৰ্যটো ৰাতিপুৱা সোনকালেই মানে উদয় হয় ইয়াৰ পৰা সূৰ্যটো প্ৰথম দেখা পায় অসমৰ এইখন সূৰ্য পাহাৰৰ পৰা মানে সূৰ্যটো অসমৰ সূৰ্য পাহাৰৰ পৰা সূৰ্যটো প্ৰথম দেখা পায় নেক্সট কুৱেশ্যন আছে অসমৰ সৰ্বোচ্চ পৰ্বতমালা কি বৰাল নামচাই পাটকাই অসমৰ সৰ্বোচ্চ পৰ্বত মালাকেইখন কি উঠিছে অসমৰ সৰ্বোচ্চ পৰ্বত মালা হৈছে বৰাইল পৰ্বতমালা আৰু এই বৰাল বৰাইল পৰ্বত মালা ক'ত অৱস্থিত কাছাৰ জিলাত কাছাৰ জিলাত বৰাল পৰ্বত মালা অৱস্থিত আৰু অসমৰ হৈছে সৰ্বোচ্চ বৰতমালা বৰাল পৰ্বতমালা মনত ৰাখিব নেক্সট কুৱেশ্যন আছে সতীহাদিনী কোন ৰাজবংশৰ ৰাজধা ৰাণী আছিল চৌধুৰী চুতীয়া কোচ সতীহাদিনী আছিল চুতীয়া ৰাজবংশৰ ৰাজধানী ৰা ৰাণী আছিল এইটো থ'ব পাৰে তাৰে সতীহাদিনী কোন বুলি আহিব পাৰে সতীহাদিনী কোন বুলি আহিলে চুতীয়া ৰাজবংশৰ ৰাণী আছিল সেইটো মনত ৰাখিব সতীয়াদিনী কোন ৰাজবংশৰ ৰাণী আছিল চুতীয়া তেনেকুৱা একো পাৰে যে সতীয়াদিনীয়ে কোন ডাইৰেক্ট সতীয়াদিনী কোন বুলি ভাবা তেতিয়াহ'লে চুতীয়া ৰাজবংশৰ ৰাণী আছিল সতীয়াদিনী নেক্সট কুৱেশ্যন কোন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত নহয় ত্ৰিপুৰা মিজোৰাম নাগালেণ্ড কোনখন ৰাজ্য উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত নহয় অসমৰ মানে উচ্চ ন্যায়ালয় অন্তৰ্ভুক্ত নহয় এইটো হৈছে ত্ৰিপুৰা ত্ৰিপুৰা ৰাজ্যখন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত নহয় নেক্সট কুৱেশ্যন হৈছে অসম চিকিৎসা মহাবিদ্যালয়ৰ পূৰ্বতে কি নামেৰে জনা গৈছিল অসম চিকিৎসা মহাবিদ্যালয় পূৰ্বতে কি বুলি নামা গৈ জনোৱা গৈছিল ৰবাৰ্ট ব্ৰাউন চিকিৎসা মহাবিদ্যালয় চেণ্ট জন চিকিৎসা মহাবিদ্যালয় বেৰি হোৱাইট চিকিৎসা মহাবিদ্যালয় অসম চিকিৎসা মহাবিদ্যালয়ৰ পূৰ্বতে জন এইটো নামেৰে জনা গৈছিল বেৰি হোৱাইট চিকিৎসা মহাব্যালয় অপশ্যন নম্বৰ থ্ৰীটো হৈছে শুদ্ধ উত্তৰ এই বেৰী হোৱাইট চিকিৎসা মহাবিদ্যালয় এতিয়া বৰ্তমান অসম চিকিৎসা মহাবিদ্যালয়ৰ নামেৰে জনা যায় যিখন ডিব্ৰুগড় চহৰত অৱস্থিত ডিব্ৰুগড় জিলাত অৱস্থিত আৰু এইখনেই চেল প্ৰথম এইখনেই আছিল অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় লগতে নৰ্থ ইষ্টৰ মানে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন চিকি চিকিৎসা মহাবিদ্যালয় অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় ডিব্ৰুগড়ত অৱস্থিত অসম চিকিৎসা মহাবিদ্যালয় পূৰ্বতে বেৰি হোৱাইট বে চিকিৎসা মহাবিদ্যালয়ৰ নামেৰে জনা গৈছিল এতিয়া অসম চিকিৎসা মহাবিদ্যালয়ৰ নামেৰে জনা যায় আৰু লগতে এই মহাবিদ্যালয়খন কেতিয়া স্থাপন কৰা হৈছিল বুলি সুধিলে এই মহাবিদ্যালয়খন স্থাপন কৰা হৈছিল তিনি নৱেম্বৰ তাৰিখে ঊনৈছশ সাতচল্লিছ চনৰ তিনি নৱেম্বৰ তাৰিখে স্থাপন কৰা হৈছিল ঊনৈছশ সাতচল্লিছ চন তিনি নৱেম্বৰ নেক্সট কুৱেশ্যনটো হৈছে মাউণ্ট এভাৰেষ্ট বিজয়ী প্ৰথমজন অসমীয়া ক'ত আছিল মাউণ্ট এভাৰেষ্ট বিজয়ী প্ৰথমজন অসমীয়া আছিল অভিনন্দন পৰা মনীষা ডেকা তৰুণ শইকীয়া প্ৰথমজন আছিল তৰুণ শইকীয়া আৰু কিমান চনৰ আছিল দুহেজাৰ তেৰ চনত দুহেজাৰ তেৰ চনৰ ওঠৰ মে' তাৰিখে তেওঁ মাউণ্ট এভাৰেষ্টত উপস্থিত হৈছিলগৈ প্ৰথমজন অসমীয়া আছিল তৰুণ শইকীয়া মনত ৰাখিব মাউণ্ট এভাৰেষ্ট বিজয়ীপুৰসংগ জন অসমীয়া তৰুণ শইকীয়া আৰু তেওঁ কৈছিল তেওঁ কৈ পাইছিল ওঠৰ মে' দুহেজাৰ তেৰ চনত মাউণ্ট এভাৰেষ্টত তেওঁ গৈ পাইছিল ওঠৰ মে' দুহেজাৰ তেৰ চন তাৰপিছত নেক্সট কুৱেশ্যন হৈছে আকাৰ অনুসৰি ভাৰত অসম ভাৰতবৰ্ষৰ কিমানতম ৰাজ্য আকাৰৰ ক্ষেত্ৰত অসমখন ভাৰতবৰ্ষৰ কিমানতম ৰাজ্য অসমখন হৈছে সোতৰতম ৰাজ্য ভাৰতবৰ্ষৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভিতৰত অসমখন হৈছে এৰিয়াৰ ক্ষেত্ৰত সোতৰতম ৰাজ্য লগতে ভাৰতবৰ্ষৰ যেতিয়া আটাইতকৈ ডাঙৰ ৰাজ্যখনৰ কথা কথা এৰিয়াৰ ক্ষেত্ৰত তেতিয়া হ'ব ৰাজস্থান আৰু যদি জনসংখ্যাৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যা থকা ৰাজ্য কোনখন মিলিবলৈ সেইখন হৈছে উত্তৰ প্ৰদেশ সেইটো মনত ৰাখিব এৰিয়াৰ ক্ষেত্ৰত সৰ্ববৃহৎ ৰাজ্য হৈছে ৰাজস্থান আৰু জনসংখ্যাৰ ক্ষেত্ৰত আটাইতকৈ বেছি জনসংখ্যা থকা ৰাজ্য হৈছে উত্তৰ প্ৰদেশ সেই পিছত নেক্সট কুৱেশ্যন হৈছে আত্ম অনুসন্ধানখন আৰু আত্মজীৱনী আত আত্ম আত্ম অনুসন্ধান এই আত্মজীৱনখন জীৱনীখনৰ ৰচক কোন এই জীৱনীখনৰ ৰচক হৈছে আত্মজীৱনীখনৰ ৰচক হৈছে হোমেন বৰগোহাঁই হোমেন বৰগোহাঁইদেৱে আত্ম অনুসন্ধান আমাৰ আত্মজীৱনীখন ৰচনা কৰিছে আত্মজীৱনী বুলি কৈছে নিজৰ জীৱনৰ ওপৰত লিখা এখন জীৱনী নিজৰ জীৱনৰ লগত নিজৰ জীৱনৰ ওপৰত লিখা কাহিনীৰে জড়িত এখন জীৱনী যাক আত্মজীৱনী বুলি কোৱা হয় আত্ম অনুসন্ধান আত্মজীৱন ৰচক হৈছে হোমেন বৰগোহাঁই নেক্সট কুৱেশ্যনটো হৈছে অসমত ভূমি জৰীপ প্ৰণালী পুনৰ প্ৰৱৰ্তন কৰিছিল অসমত ভূমি জৰীপ কৰা প্ৰক্ৰিয়াটো পুনৰ প্ৰৱৰ্তন কৰিছিল সেইটো চ' গদাধৰ সিংহ গদাধৰ সিংহেই গদাৰধৰ সিংহৰ দিনত তেওঁ যেতিয়াৰ ৰজা আছিল মানে তেতিয়া তেওঁ অসমত ভূমি জৰীপ প্ৰক্ৰিয়াটো প্ৰৱৰ্তন কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যন হৈছে ডিব্ৰু চৈখৰ ৰাষ্ট্ৰীয় উদ্যানখন কোন জিলাত অৱস্থিত ডিব্ৰু চৈখৰ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ডিব্ৰুগড় আৰু তিনিচুকীয়া ৰাজ্যৰ ৰাজ্য আহে ডিব্ৰুগড় ৰাজ্য নহয় বাৰু ডিব্ৰুগড় ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত দুখন জিলাত আগুৰি আছে ডিব্ৰু চৈখৰ ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া এই দুয়োখন জিলাই মাজতে আছে মানে ডিব্ৰু চৈখৰ ৰাষ্ট্ৰীয় উদ্যানখন তাৰপিছত নেক্সট কুৱেশ্যন হৈছে কোনখন জিলাত লিংগ অনুপাত অসমৰ কোনোখন জিলাত লিংগ অনুবাদ আটাইতকৈ সৰ্বাধিক বেছি অসমত লিংগ অনুপাত আটাইতকৈ লিংগৰ পাৰ্থক্য থকা জিলা হৈছে বাক্সা জিলা বাক্সা জিলা হৈছে আটাইতকৈ বেছি লিংগ অনুবাদ থকা জিলা অসমৰ ভিতৰত গতিকে এইকেইটাই আছিল কুৱেশ্যন আজি বাৰটা কুৱেশ্যন আলোচনা কৰি ছেকেণ্ড বাৰ আজি বাৰটা কুৱেশ্যন আলোচনা কৰিলোঁ পিছত আৰু কুৱেশ্যন আলোচনা কৰিম বাৰু গতিকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব তাৰপিছত আৰু শ্বেয়াৰো কৰি দিব তেতিয়াহ'লে কোনোবা বেলেগেও নাজানা কিছুমানে চাব পাৰিব ভিডিঅ'টো কাৰণ ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন হয় জেনেৰেল নলেজৰ গতিকে বেলেগকো শ্বেয়াৰ কৰি দেখাব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে ভিডিঅ'বিলাকক লাইক কৰিব তেতিয়া ভাল লাগিব ভিডিঅ'বিলাক লাইক কমেণ্ট কৰিলেহে ভিডিঅ'টো ভালকৈ বনাব ভাল লাগে হয়নে নহয় গতিকে আৰু চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব গতিকে ধন্যবাদ তেখেতলোকে ভিডিঅ'টো চোৱাৰ বাবে আকৌ এবাৰ কৈছোঁ সকলোকে বহুত বহুত ধন্যবাদ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে